নমস্কাৰ বন্ধু বান্ধৱীসকল, মেট্ৰিক পৰীক্ষাত এজন ছাত্ৰ বা ছাত্ৰীয়ে কিমান নম্বৰ পালে, কি ডিভিজনত উত্তীৰ্ণ হয়, আজি ভিডিঅ'ৰ মাধ্যমে তোমালোকক জনাম। গতিকে তোমালোক সকলোকে ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকা, আৰু যদি ভিডিঅ'টোৰ পৰা অলপমান হ'লেও উপকৃত হোৱা নিশ্চয় এটা লাইক কৰি আমাক মটিভেট কৰিবা, আৰু যিসকলে চেনেলটি ছাবস্ক্রাইব কৰা নাই পঢ়া শুনাৰ লগত ডেইলি ভিডিঅ' পাবৰ কাৰণে আমাৰ চেনেলটি নিশ্চয় ছাবস্ক্রাইব কৰিবা। আৰু আজি আমাৰ এই ভিডিঅ'টি তুমি কোনখন জিলাৰ পৰা চাই আছা প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি আমাক জনাবলৈ নেপাহৰিবা। তেনেহ'লে আহা আজি আমাৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। চ' নমস্কাৰ বন্ধুসকল, মই অংকুৰি গগৈ আৰু তোমালোকে চাই আছা তৰি অসম লাইনাৰ ইউটিউব চেনেল। আজি এটা নতুন কথা জানি লওঁ। তো এইখিনিতে তোমালোকক মই কিছুমান সাধাৰণ কথা জনাই ল'ব বিচাৰিছোঁ, যিকেইটা তোমালোকে নিশ্চয় জানা তথাপি তোমালোকে পাহৰি থাকা। চ' প্ৰথমতে তোমালোকে চোৱা, যিকোনোটা ছাবজেক্টত পাছ কৰিবলৈ হ'লে তোমালোকক টোটেল মাৰ্কছ লাগিব 30। চ' বহুতৰ এটা প্ৰেক্টিকেল থাকে, গতিকে প্ৰেক্টিকেলৰ যিটো মাৰ্কছ থাকে তোমালোকৰ সেই মাৰ্কছটোৰ পৰা তোমালোকে এটা পাঁচ মাৰ্কছ পাব লাগিব, আৰু তোমালোকৰ থিয়ৰী যিটো মাৰ্কছ আছে তাৰ পৰা পাঁচ মাৰ্কটো মিলাই পিনি তোমালোকৰ টোটেল 30 মাৰ্কছ হ'ব লাগিব। আৰু বাকী যিকেইটা ছাবজেক্ট আছে তেনেদৰে যদি প্ৰেক্টিকেল আছে, আৰু যদি নাই ডাইৰেক্ট তোমালোকে থিয়ৰীতে 30 মাৰ্কছ লাগিব, আৰু সৰ্বমুঠ তোমালোকৰ নম্বৰ হ'ব লাগিব 180 নম্বৰ। আৰু গোটেইকেইটা 30-30 যদি হয় তেতিয়া তোমালোকে পৰীক্ষাত পাছ হ'বা, অৰ্থাৎ মেট্ৰিক পৰীক্ষাত তোমালোকে উত্তীৰ্ণ হ'বা। তো আশা কৰিছোঁ তোমালোকে ভালদৰে এইখিনি কথা বুজি পালা। চ' এতিয়া চাই লওঁ আহা কিমান নম্বৰ পালে, কি ডিভিজনত উত্তীৰ্ণ হয়। যদি তোমালোকে 180-269 নম্বৰ পাইছা আৰু পাৰ্চেণ্টেজ হিচাপত 30%-44% হয়, তেনেহ'লে সেয়া হ'ব থাৰ্ড ডিভিজন। চ' থাৰ্ড ডিভিজন কিমান নম্বৰ বা কিমান পাৰ্চেণ্টেজ পালে পায় তোমালোকে নিশ্চয় গম পালা। তো যদি তোমালোকে 45%-59% পাইছা, আৰু যদি তোমালোকে 270-359 পোৱা, অৰ্থাৎ 270-359 পোৱা, তেনেহ'লে সেয়া হ'ব ছেকেণ্ড ডিভিজন। এতিয়া আছে ফাৰ্ষ্ট ডিভিজন। চ' ফাৰ্ষ্ট ডিভিজন পাবলৈ তোমালোকৰ পাৰ্চেণ্টেজ হিচাপত লাগিব 60% বা তাতকৈ এবভ, বা 360 নম্বৰ পৰা তোমালোকৰ 360 নম্বৰৰ ওপৰত যদি তোমালোকে পোৱা, তেনেহ'লে সেয়া হ'ব ফাৰ্ষ্ট ডিভিজন। এতিয়া আছে লেটাৰ মাৰ্কছ। চ' যদি তোমালোকে কোনো ছাবজেক্টত 80+ মাৰ্কছ পাইছা, তেনেহ'লে সেয়া হ'ব লেটাৰ মাৰ্কছ। তাৰপাছত এতিয়া আছে ষ্টাৰ মাৰ্কছ। চ' ষ্টাৰ মাৰ্কছ পাবলৈ হ'লে তোমালোকৰ টোটেল পাৰ্চেণ্টেজ হিচাপত মাৰ্কছ লাগিব 75%-84%, আৰু মাৰ্কছ হিচাপত লাগিব তোমালোকক 450-509 নম্বৰ। আৰু তোমালোকে যদি ইমান নম্বৰ পাইছা বা শতাংশ হিচাপত যদি ইমান পাৰ্চেণ্টেজ পাইছা, তেনেহ'লে তোমালোকৰ ষ্টাৰ মাৰ্কছ হৈ যাব। এতিয়া আছে ডিষ্টিংচন। যদি তোমালোকে 510 বা তাতকৈ অধিক নম্বৰ পোৱা, তেনেহ'লে সেয়া হ'ব ডিষ্টিংচন। চ' এতিয়া আছে ষ্টেণ্ড। চ' ষ্টেণ্ড কৰিবলৈ হ'লে তোমালোকক টোটেল পাৰ্চেণ্টেজ হিচাপত মাৰ্কছ লাগিব 95%-100%। ভিডিঅ'টো শেষত যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা এবাৰ দিবা বা দিছিলা, তোমালোক সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তুমি ভবা ধৰণে যাতে তোমালোকে ফল পোৱা, তাৰ আশাৰে আজি আমাৰ ভিডিঅ'টি ইমানটা সামৰিছোঁ। চ' যদি তোমালোকে অলপমান হ'লেও ভিডিঅ'টো উপকৃত হ'লা চাই পিনি, তেনেহ'লে প্লিজ এটা নিশ্চয় লাইক কৰি আমাক মটিভেট কৰিবা, আৰু যিসকল বন্ধু বান্ধৱীয়ে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, দৈনিক পঢ়া শুনাৰ লগত ভিডিঅ' পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'বা। চ' নেক্সট ভিডিঅ' লগ পাম বুলি বহুত বেছি আশা কৰিলোঁ। তেতিয়ালৈকে ধন্যবাদ। জয় অসম।